মই এই মুহূৰ্তত উপস্থিত আছো ঢকুৱাখানা বিধানসভা সমষ্টিৰ অন্তৰ্গত পূব ঢকুৱাখানা পঞ্চায়তৰ বাহিৰ তুৰিবাৰী অঞ্চলত আৰু এই অঞ্চলৰ প্ৰায় 60 ঘৰৰো অধিক লোক ব্ৰহ্মপুত্ৰৰ বাহনী পানীৰ ফলত জলমগ্ন হৈ পৰিছে। বিগত 5-6 দিন ধৰি এই অঞ্চলৰ ৰাইজ আচলতে বানৰ লগত সমস্যাৰ সৈতে মোকামিলা কৰি আছে। প্ৰশাসনে এদিন বা দুদিনৰ খাদ্য সামগ্ৰী যোগান ধৰিছে যদিও ইয়াৰ যিসমূহ পশুধনৰ বাবে কিন্তু উপযুক্ত পশু খাদ্য বা তেওঁলোকৰ আশ্ৰয়ৰ বাবে কোনো ধৰণৰ ব্যৱস্থা সামগ্ৰী প্ৰদান কৰা নাই বুলি স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে। আৰু এই মুহূৰ্তত আমি বানাকান্ত ৰাইজৰ সৈতে আছোঁ আৰু মোৰ কেমেৰা সহযোগে দেখুৱাব সমগ্ৰ পৰিৱেশ দেখিবলৈ পাইছে। এই মুহূৰ্তত মই উপস্থিত আছোঁ ইন্দুৰমুখ NC প্ৰাথমিক বিদ্যালয়ৰ চৌহদত আৰু দেখিবলৈ পোৱা গৈছে যে বানৰ বাবে এই বিদ্যালয়খনৰ পাঠদান কালিৰে পৰা আচলতে ব্যাহত হৈ পৰিছে। যিহেতু গাঁওখনৰ সকলো বাট পথ ইতিমধ্যে জলমগ্ন হৈ পৰিছে আৰু ইয়াত বিদ্যালয়খনত পাঠদানৰ পৰিৱেশ যিহেতু ব্যাহত হৈ পৰিছে আৰু বিদ্যালয়খনৰ যিসমূহ ভিতৰৰ সামগ্ৰী সেই সামগ্ৰীসমূহ ইতিমধ্যে ওখ স্থানত আজি প্ৰধান শিক্ষকে আজি আচলতে সেই ওখ স্থানত বস্তুবিলাক থোৱাৰ ব্যৱস্থা কৰিছে। কি ক'ব, পানী কেতিয়াৰ পৰা এনেধৰণৰ সমস্যা হৈ আছে? পানী আমাৰ প্ৰতিবছৰে হয় বাৰু, সেইবছৰো তেনেকৈ 3 দিনমান হ'ল অহা ইয়ালৈকে। বিশেষ মই স্কুল বন্ধ থাকিলেও যথেষ্টখিনি সামগ্ৰী মজুত আছে, ল'ৰা ছোৱালী খাদ্যকে আদি কৰি পেলাই শিক্ষাৰ শিকন সামগ্ৰী সেইবিলাক আছে। সেইকাৰণে মই আৰু যদি পানী বাঢ়ি আহে তেতিয়া ইয়াৰ প্ৰস্থান্তৰ কৰিম বুলি বিদ্যালয়খনত মই অকলকৰীয়া মানুহটো, সেইকাৰণে আহিলোঁ চালোঁ অৱস্থাই বেয়া হৈ আছে, সেইকাৰণে আহি পেলাই মই চাইছোঁ আৰু। এতিয়া এই প্ৰতি বছৰে বানপানী হ'লে আপোনালোকৰ আপোনাৰ বিদ্যালয়ত এনেদৰে পানী উঠে, ইয়াৰ ফলত কেনেধৰণৰ সমস্যাৰ সন্মুখীন হৈছে? আমাৰ পাঠদানটো ব্যাহত হয় আৰু, ভাল ফলাফলো পায়। এইবছৰ A-grade পাইছে আমাৰ বিদ্যালয়খনে গুণোৎসৱত, আৰু ল'ৰা ছোৱালীও বেয়া নহয়, আৰু ল'ৰা ছোৱালী যথেষ্ট আছে। আমাৰ গুণোৎসৱৰ এইবাৰ এটেণ্ডেঞ্চ আছিলে 44, এতিয়াও 38 আছে। আমাৰ ভাল ফলাফল দেখুওৱা স্বত্বেও চৰকাৰে এতিয়ালৈকে আমাৰ ভাল অনুদান কিবা কিবি নিদিয়ে, অকণমান যদি বেটিটো ওখ কৰিলে মানে ভাল হয় বুলি মই ভাবোঁ। হয়, দেখা গৈছে, মই দেখুৱালোঁ যে ইন্দুৰমুখ NC প্ৰাথমিক বিদ্যালয়ৰ সমস্যা এই মুহূৰ্তত, যে ব্ৰহ্মপুত্ৰৰ বানে প্ৰতি বছৰে আচলতে এই বিদ্যালয়খন বানত বুৰ যায় আৰু তাৰ ফলত বিদ্যালয়ৰ যথেষ্ট সামগ্ৰী নষ্ট হয়। কিন্তু এই বিদ্যালয়ৰ কৰ্তৃপক্ষই আচলতে বিভাগীয় কৰ্তৃপক্ষক প্ৰতি বছৰে আচলতে বিদ্যালয়ৰ যি চৌহদ ডেভেলপমেণ্ট বা বিদ্যালয়ৰ যি ভেটি উন্নয়নৰ কাৰণে আচলতে আবেদন নিবেদন জনাই আহিছে যদিও তেওঁলোকে কিন্তু কোনো কাণসাৰ দিয়া নাই। আৰু এজন স্থানীয় লোক আছে, মই তেখেতৰ পৰা জানিব চেষ্টা কৰিম। কেইদিন হ'ল পানী হোৱা আমাৰ অঞ্চলত? এতিয়ালৈকে 4 দিনমান হৈছে, কিন্তু 4 দিনত আমাৰ বহুত সমস্যাৰ সন্মুখীন হৈ গৈছে। আমি আমাৰ ল'ৰা ছোৱালী স্কুলত যাব পৰা নাই আৰু কোনো মানে গৰু ম'হবিলাকৰ কাৰণে অসুবিধা পাইছোঁ। আমি পশু খাদ্য দিয়া নাই, তেনেকৈ চৰকাৰে কোনো আমাক অনুদান কেনেকৈ দিয়া নাই, মানুহৰ খাদ্য দিছে নাই, মানুহৰ খাদ্য তেনেকৈ দিয়া নাই। কালি দিছে বুলি কৈছে, অলপকৈ দিছে, এসাঁজ দিছে, কিন্তু এসাঁজ দিলে কি হ'ব? আমাৰ ইমান পানীৰ মাজত ভুগি থকা মানুহবিলাকক যদি আজি কোৱাৰ এসাঁজ দিয়ে কালি কি খাব? সেই চৰকাৰে আমাক সম্পূৰ্ণ কিবা চাব লাগে, আমাক সম্পূৰ্ণ মানে অনুদান দিব লাগে। এই পানীৰ মাজত ঘূৰ থকা সমাজক চৰকাৰ চকু দিব লাগে, আমি এইটোৱে কামনা কৰোঁ। পঞ্চায়তৰ প্ৰতিনিধি বা গাঁওবুঢ়া বা অন্যান্য কোনো মানে জনপ্ৰতিনিধি ইয়াত এই বানপানী আপোনালোকৰ গাঁৱত এতিয়া চাবলৈ আহিছেনে পানীৰ অৱস্থা? এতিয়ালৈ বৰ্তমান কোনো নাই, পঞ্চায়তৰ প্ৰেচিডেণ্ট হওক, কাউঞ্চিলাৰ হওক, মেম্বাৰ হওক, এতিয়ালৈকে আহি ইয়াত জলমগ্ন হৈ থকা মানে যিমানখিনি ভূৰ খাই থকা মানুহবিলাকক আশ্বাস দিবলৈ অহা নাই এতিয়ালৈকে। সেইটো কাৰণে আমি গাঁওবুঢ়াকো আমি নতুন গাঁওবুঢ়া বুলি পাইছোঁ, কিন্তু এই নতুন গাঁওবুঢ়াত আমি আমাৰ পুৰণা গাঁওবুঢ়াতকৈ বেছি মানে আমাক চিনিয়ে পোৱা নাই এতিয়ালৈকে। আমি আমাৰ যেনেকৈ গাঁৱৰ মানুহ ভূৰ থকা হৈ থকা মানুহবিলাক এতিয়ালৈকে গাঁওবুঢ়া চেহেৰাই নেদেখে। হয়, দেখা গৈছে, মই স্থানীয় লোকৰ মন্তব্য দেখুৱাইছোঁ যে ঢকুৱাখানা বিধানসভা সমষ্টিৰ পূব ঢকুৱাখানা পঞ্চায়তৰ বাহিৰ তুৰিবাৰী অঞ্চলৰ বান পৰিস্থিতি এতিয়াও অব্যাহত আছে। আৰু এই মুহূৰ্তত মই দেখুৱাই আছোঁ যে সমগ্ৰ পৰিৱেশ, যে এই অঞ্চলত বহু পৰিয়ালৰ ঘৰ বাৰী ইতিমধ্যে বানত প্লাবিত হৈ পৰিছে আৰু লোকসকলে পশু খাদ্যৰ পৰা আৰম্ভ কৰি মানুহৰ থকা মেলা খোৱা সকলো সমস্যাৰ সন্মুখীন হৈছে। বিশেষকৈ এই অঞ্চল দ ঠাইত থকাৰ বাবে এই অঞ্চলৰ যিসমূহ খোৱা পানীৰ উৎস দমকলসমূহ ইতিমধ্যে পানীৰ তলত বুৰ যোৱা, বিশেষকৈ খোৱা পানীৰ আটাইতকৈ বৃহৎ সমস্যাৰ সৃষ্টি হৈছে এই অঞ্চলত। আৰু পানী বহাৰ লগে লগে আচলতে বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পাইছে, ইয়াত বিভিন্ন বেমাৰৰ কাৰক আচলতে সৃষ্টি হৈছে। কিন্তু চিকিৎসা বিভাগৰ ফালৰ পৰা
পশু চিকিৎসা বিভাগৰ ফালৰ পৰাই হওক বা মানৱ চিকিৎসা বিভাগৰ ফালৰ পৰাই হওক কোনো চিকিৎসকৰ দল এই অঞ্চলসমূহলৈ এতিয়াও কোনো অহা নাই আৰু স্থানীয় ৰাইজে অভিযোগ কৰিছে যে এতিয়ালৈকে কোনো এজন জনপ্ৰতিনিধি আচলতে এই অঞ্চলৰ ৰাইজৰ যি বানপীড়িত ৰাইজৰ দুখ দুৰ্দশাৰ বুজ ৰবলৈ এই পৰ্যন্ত উপস্থিত হোৱা